ও প্রবে ভাজে দেব পুরন্দর ও আরে সঙ্গে চলে দিবা কর আৰু নিশা কৰ আৰে হি মতে পাইলা গয়া সভা রাম হরি ভোলা নিরন্তর দেবতা মণ্ডলী দেবরাজ সঁচাই সৌভাগ্যৱান আমি ত্ৰিজগতৰ মাজত জন্ম লভি ঋষিৰ আশ্ৰমেৰে লভিলো এই স্বৰ্গপুৰ নিজ ভাগ্যৰ বলে দেৱগণ দেবরাজ সৰ্বসুখ সৰ্বৰূপ বিৰাজিত এই অমৰাৱতীপুৰ সঁচাকৈয়ে বিধাতাৰ অপূৰ্ব সৃষ্টি আৰু এই অমৰাৱতীপুৰতেই আমি দেৱতা সমাজে মহা সুখেৰে কটাইছো জীৱন কথা দেৱৰা মহাভোগী দেৱতাই ভাগ্যৰ বলে লাভ কৰি অধিকাৰে নিজৰ মহা সুখে কটাইছো জীৱন কিন্তু দেৱৰা এই কথা এই দুষ্ট দৈত্য দানৱসকলে নুবুজি কদম দেবরাজ একমাত্র চারিত্রিক শ্রেষ্ঠতার বাবে আমি দেবতা সমাজে ত্ৰৈলোক্যৰ শ্ৰেষ্ঠ ৰাজ্য অমৰাৱতীপুৰৰ সকলো সম্পদৰ অধিকাৰী হ'ব পাৰিছো আৰু সেইবাবে দেবৰাজ মই ভাবো হিংসা ভাৱ পৰিহাৰ কৰি আমি সকলোৱে মিত্ৰভাৱে দেৱতা আৰু দানৱ নিজ নিজ কৰ্তব্যত অগ্ৰসৰ হলে অতি উত্তম হ'ব দেবৰাজ দেবরাজ দেবরাজ অৰুজ দেৱতা চিৰশত্ৰু সেই দৈত্য দানৱৰ প্ৰতি তোমাৰ হঠাৎ ইমান দৰদ উপজিল কিয় কিন্তু দেবরাজ অনাসূৰ্য দেৱতা চিৰশত্ৰু সেই দৈত্য দানৱৰ সমে মিত্ৰতা স্থাপন কৰি কদাপি নিদিও মই ভীৰুতাৰ পৰিচয় দেবরাজ এই আপোনাৰ একমাত্ৰ অহংকাৰ মাথোন কিন্তু মনত ৰাখিব দেবরাজ অহংকাৰ কিন্তু ধ্বংসৰ একমাত্ৰ কাৰণ অৰুজ দেৱতা নিজৰ শ্ৰেষ্ঠতা প্ৰকাশ কৰাটো কি হ'ব পাৰে জানো অহংকাৰ প্ৰদৰ্শন শ্ৰেষ্ঠতা নিশ্চয় শ্ৰেষ্ঠতা কিন্তু দেবরাজ জানিব পাৰোনে মই গৰ্ভস্থ অৱস্থাত পৰস্তি হৰণ কৰি সতীত্ব নষ্ট কৰিব বিচৰাটো আপোনাৰ কেনে শ্ৰেষ্ঠতা অৰুজ দেৱতা দেবরাজ দেবরাজ আমি দেৱতা আৰু আমাৰ কৰ্ম হৈছে এই জগতৰ মানৱৰ কল্যাণ সাধন কৰা আৰু আমি যদি দেৱতা সমাজে অকাৰ্যত লিপ্ত হওঁ তেন্তে ভগৱানেও কিন্তু এদিন আমাক নকৰিব ক্ষমা দেবরাজ অৰুজ দেৱতা শুনক দেবরাজ মই আৰু বিলম্ব নকৰোঁ এবে মই মাগিছোঁ বিদায় যাওঁ মই নিজ কৰ্তব্যত অপমান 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 হঠাতে লভিলো মই ভীষণ অপমান সাৱধান সূৰ্য দেৱতা এই
অপমানৰ প্ৰতিশোধ নিশ্চয় লম মই অতিকে ভীষণ। শুনা, তুমি নিৰন্তৰ দৃষ্টি ৰাখিবা সূৰ্যলোকৰ ওপৰত, আৰু যদি পোৱা কিবা দুৰ্বলতাৰ সম্ভেদ তেতিয়াই ৰচনা কৰিম মই প্ৰতিশোধ ভীষণ। বলা আজিলৈ সভাভংগৰ মই কৰিলো ঘোষণা।